হেল্ল' মাই ডিঅৰ ষ্টুডেণ্টছ দিছ ইজ মনোজ ৰথ ৱেলকমছ ই অল টু ইয়ৰ অ'ন চেনেল চিঅৰ চক্সেছ চিৰিজ আমি আৰম্ভ কৰি থওঁ দশম শ্ৰেণীৰ অনুশলিনী ৱান এ চৰল সহমকৰণ তাৰ নম্বৰ চেভেন আজি বৰ্তমান এটা কৰিব আলোচনা কৰিব নম্বৰ চেভেন যোন ক'লি চাৰি সাত আঠ চাৰি সাত আঠ ন এইটা অতি গুরুত্বপূর্ণ কোটা পাই। যে আমার এক মার্কিয়া বা অবজেকটিভ প্রশ্ন আসছে সেটে আসছি তো এটে এমতি আমার পাঁচ মার্ক আসে না এত লম্বা লিখে পড়ব না তথাপিবিটা ধারা সে টিকে কমিটি জা কথা কিন্তু পরীক্ষার যেত পড়ব ডাইরেক্ট তুমি বাহার করি তুমি সিধা লিখিদব যে এটা দিয়েছি নিম্নরে প্রদত্ত সহ সমীকরণ দেয় অনন্য সমাধান সম্ভব হলে ପ୍ରତ୍ୟେକ କ୍ଷେତ୍ରରେ କେର ମାନ ସ୍ଥିର କର ତମକୁ ପରୀକ୍ଷାରେ ଆସିବ ଏଠାରେ ମାନେ ଦୁଇଟା ଦେଇଥିବ ଦେଖ ଏକ୍ସ ମାଇନସ୍ ଟୁ ୱାଇ ମାଇନସ୍ ଥ୍ରୀ ଆଉ ଏଇଠି ଦେଇଛି ଥ୍ରୀ ଏକ୍ସ ପ୍ଲସ୍ କେ ୱାଇ ମାଇନସ୍ ୱାନ୍ ଇକ୍ୱାଲ୍ ଟୁ ଜିରୋ ଏଇ ଜାଗାରେ ଏ କେ ଜାଗାରେ କେତେ ଲେଖିଲେ ସେମାନଙ୍କର ଅନନ୍ୟ ସମାଧାନ ହେବ ଏ ଦୁଇଟା ଅନନ୍ୟ ସମାଧାନ ହେବ ନା ଦୁଇଟା ସରଳଖା ପରସ୍ପରକୁ ଛେଦ କରିବେ ଆଉ ନିର୍ଦ୍ଦିଷ୍ଟ ଏକ୍ସର ମାନ ବାହାରିବ ଆଉ ୱାଇର ମାନ ବାହାରିବ ତ ଏଇଟା ଲେଖିବା ଆଗରୁ আমি জানিছোঁ যে অনন্য সমাধান সম্ভৱ ইটাক ৰখিব খালী অনন্য সমাধান কেতিয়ালৈ সম্ভৱ না যেতিবলে এ ৱান বাই এ টু ইজ নট ইল টু বি ৱান বাই বি টু হেৰি ভালকৈ আগে বুজি যা লেখিবা অসুবিধা হ'ব নাই ইটো লিখিব স সমকৰণ দ্বয়ৰ অনন্য সমাধান সম্ভৱ হ'ব যদি এ ৱান বাই এ টু ইজ নট ই ৱান বাই বি টু হ'ব বৰ্তমান আমি বাহাৰ কৰিবা এ ৱান এ টু এইটে দরকার পড়লে সবু বিসি ওয়ান বি বাহার করে দিয়ে যেহেতু আমার যদি আমি গোটে প্যাটার্ন রক্ষি আমি অনন্যটা বিহার করবা অনন্যের সিমা এ এ বি খালি দরকার পড়ুচি বাকি যেটা দিটা সেম একা আসবে এক রে ধর এই জায়গায় অনন্য তুমি দিয়ে দরকার পড়লে অসঙ্গত দিয়ে কিংবা সঙ্গত ও কোণ ইনফিনিট মানে অসংখ্য সঙ্গত ও অসংখ্য থাক তো এইভাবে আস মানে কনফিউজন হব ସଙ୍ଗ ଅସଙ୍ଗତ ବୋଇଲେ ଯେଉଁଟା ଆମର ପ୍ୟାରେଲ୍ ହେଉଛି ଏଇ ଜାଗାରେ କ'ଣ ବୋଲି ନା ଅନନ୍ୟ ଦୁଇଟା ହେଲା ଆପଣ ସଙ୍ଗତ ଆଉ ଗୋଟେ ହେଲା ଅସଙ୍ଗତ ଅସଙ୍ଗତ କେଉଁଟା ଯେଉଁଟା ବିଲକୁଲ ଦୁଇଟା ସରଳରେଖା ପରସ୍ପରକୁ ଛେଦ କରି ନେବେ ସମାନ୍ତର ରହିବେ ତ ଆମର ସେଠି ତିନିଟା ଇକ୍ୱାଲ୍ ହେଇଗଲା ମାନେ ସବୁ ଜାଗତ ତା ମାନେ ସରଳ ରେଖା ଦୁଇଟା ସରଳରେଖା ଗୋଟେ ଜଣଙ୍କର କୋ ଇନ୍ସାଇଡ଼ ହଉ ହେଲା ତ ଆମେ ଏଠି କ'ଣ ଲେଖିବା না সমীকৰণ দিয়াৰ অন্য সমাধান সম্ভৱ এইট লিখি দি সাৰিল এতিকি এই পইণ্ট সবুৰে চ'ৰ ৰখিব এইটাই লিখিবাৰ অঁ ইটা লিখিকি ডাইৰেক্ট বাহিৰ কৰি দিলে হ'ব তোমাৰ যেতিয়া এক মাৰ্ক আছিলে ডাইৰেক্ট কণ কৰিব মাৰ্ক আচিলা বেকু এমি কৰল এ ৱান বাই এ টু ইজ নট ইল টু বি ৱান বাই বি টু গ'ল তাৰপৰা এ ৱান জাগে এক মানে এই তাৰ সব কোফিচিয়েণ্ট মানে লিখিব চিহ্ন সবুড়ে দেখ এটা এক লেখুছি মানে প্লস অ তাপরে সেটা হল থ্রি ইজ ন এ ওয়ান তাপরে এটা হলো মাইনস টু আইটা হল কে হয়ে গলা সাংে সাং বাহার এটা গুণন কোটে এক মার্ক যদি আসব তো এক তথাপি আমি লং এটা নেব বলে নেই স্নপসর্টে ডাইরেক্ট এমি বাহার করব মানে এতে সব লেখবার দরকার নেই ডাইরেক্ট সর্তানুযায়ী এটি লিখিদে সর্তানুযায়ী এ ওয়ান বাই এ টু ইজ নট ইকাল টু বি ওয়ান বাই বি টু হলে অনন্য সমাধান হব সমীকরণ দয়ের অনন্য সমাধান হব সিধা লিখব ত এটা আমি সেমি একা বাহার করছু খালি গোটে ধারা লেখিছু যে ইকুয়েসন এক্সে মাইনস টু আই মাইনস থ্রি এ ওয়ান বি ওয়ান সি ওয়ান এটা আমি সজাই দিয়ে এমনি সি সজাই থাকলে তুমি সুবিধা হব এমনি পুরা ওয়ান বাই থ্রি তা আমি সর্তানুযায়ী

কি তাৰ অৰ্থবি ৱান বাই থ্ৰী যদি ৱান বাই থ্ৰী ইজ ই টু ওৱান বাই থ্ৰী হ'ব বোলে কণ হ'ব সেইটা অনন্য হ'ব কি সেইটা হৈ যাব ক' অখ্য হৈ যাব কি আমি কৈপাৰ কি নট ই যদি আমাৰ দেখিছোঁ চি ৱান চি টু বাহিৰ ক' বাৰিব ইজ নট ই টু মাইনছ থ্ৰী বাই মাইনছ ৱান মাইনছ থ্ৰী বাই মাইনছ ৱান বাহিব তাৰ কণ হৈ গ'ল इज नट इक्वाल टुला जा नम्बर सेभेन र फास्ट जग्गा जो, जो संख्याटा को, को समाधान कन् बाह्र यता समान्तर बाह्र समांतर भा। म बिल्कुल भा। समाधान असंभव एटा असंभव समाधान बाहेक तिक्स व्यतीत মানে প্রশ্নটা কেউ ঠিক বুঝবার অন স্থির করি বেলে বাহারি গলা কে রাইন মাইনস সিক্স কি মাইনস সিক্স হলে হব কি না কে রান সিক্স ভিন্ন ইজ নট টু মাইনস সিক্স এরকম লেখা হচ্ছে কে ইজ নট টু মাইনস সিক্স যদি হুয়ে এটা আমি এতে নলেখিল কি বি ইফ কে ইজ টু কে ইজ নট টু এটা লেখে কে ইজ নট টু

আগুৰু আমি যি লিখিছোঁ ফিক্স লিখি থীকৰণ দ্বাৰ অনান সমাধান সম্ভৱ হ'ব যদি এ ৱান বাই এ টু ইজ নট ই বাই বি টু ইম্পৰ্টেণ্ট হ'ল আমাৰ এ ৱান বি ৱান চি ৱান বাৰ কৰিবা এই ৱান বি এতিয়া ইম্পৰ্টেণ্ট নাই কিন্তু আমাৰ পূৰা সবুঠে আমি এ ৱান বি ৱান চি ৱান লেখুৰা যা আৱশ্যক সেইকুৰি আমি বাহাৰ কৰিব তে আমাৰ আৱশ্যক কোন অঁ ন এ ৱান এ টু ইজ নট ই ওৱান বাই বি টু হ'ব কথা কিন্তু ক' ভেলু ৰখিদেলে সেইটা সমান হৈ যা সবুবে মাইনছ থ্ৰী এই ৱান ইকুৱালু এ ৱান হ'ল কে বি ৱান হ'ল মাইনছ ৱান চি ৱান হ'ল মাইনছ টু এ ৱান হ'ল চিক্স এ টু হ'ল বি টু হ'ল টু আি টু হ'ল মাইনছ থ্ৰী ইমানক কৰি দব কে বাই সিক্স ইজ নট ইল টু মাইনস ওয়ান বাই টু হয়ে গেল এত জাগিগাল এত কি সর্ত দরকার আমি এটা নট ইকাল টু হওয়ার কথা কণ হলে নট ইকাল টু হব না এই ধর আমি এটা বাহার কলে কোব মাইনস হলে সেমি মাইনস হাফ বা মাইনস হাফ হয়ে কথা না ইজ নট ইকাল টু মাইনস কথা মানে মাইনস ভিন্ন অন্য সমস্ত মানুষ স সমীকরণ দেয় অন্য সমাধান সম্ভব হব আমি কন লেখা কে ইজ নট ই নট ই টু মাইনছ থ্ৰী হ'ব অৰ্থাৎ কে ইজ নট ইাইনছ থ্ৰী ভিন্ন মানে এইটা মাইনছ থ্ৰী ভিন্ন অন্য়স্তীকৰণ দিয়ন সমাধান সম্ভৱ কিন্তু মাইনছ থ্ৰী হিগা বোলে অনন্য সমাধান হ'ব নাহিঅৰ আমাক সেই কওঁ যিহেতু অনন্য সমাধান পাই কে ৰ মান কৰো অনন্য সমাধান কৰা হ'লে মাইনছ থ্ৰী ব্যতীত বাকী যা নম্বৰ লেখা যাওঁ অনন্য সমাধান হব কিন্তু মাইনস থ্রি যদি লিখি দেবা অনন্য সমাধান সম্ভব হব না নেক্সট সেভেন্থ থার্ড বিট দুটো ইকুয়েশন দেখ প্লস থ্রি ওয়াই প্লস এইট তো টুয়েলভ প্লস ফাইভ ওয়াই টু তো আমি টুয়েলভ থ্রি ফাইভ হয়ে ইজ নট ইকুয়াল টু থ্রি ফাইভ তারপরে আমি ক্রস মাল্টিপ্লিকেশন কলা ফাইভ ଟୁଏଲଭ୍ ଇଣ୍ଟୁ ଥ୍ରୀ ଥାର୍ଟି ସିକ୍ସ କେ ଇଜ୍ ଇକ୍ୱାଲ୍ ଟୁ ଥାର୍ଟି ସିକ୍ସ ବାଇ ଫାଇଭ୍ ତ କେର ମାନ ଥାର୍ଟି ସିକ୍ସ ବାଇ ଫାଇଭ୍ ଭିନ୍ନ ଅନ୍ୟ ସମସ୍ତମାନ ପାଇଁ ସହ ସମୀକରଣ ଦେୟର ଅନନ୍ୟ ସମାଧାନ ସମ୍ଭବ ହେବ ହେଲା ନମ୍ବର ସେଭେନ୍ଥର ଫୋର୍ଥ ବି କେ ଏକ୍ସ ପ୍ଲସ୍ ଟୁ ୱାଇ ଇକ୍ୱାଲ୍ ଟୁ ଫାଇଭ୍ ଥ୍ରୀ ଏକ୍ସ ପ୍ଲସ୍ ୱାଇ ଇକ୍ୱଲ୍ ଟୁ ୱାନ୍ ଦୁଇଟା ସମୀକରଣ ଦେଇଛି ଏଠି କ'ଣ କରିଛି ସିଟାକୁ ଆର୍ ଏଚ୍ଏସ୍ ଆଡ଼େ ରଖିଛି ଆମେ ଏଲ୍ଏଚ୍ ଆଣି ଆଣି ପକାଇବା ত ইকুৱেচন ৱানে কে এস প্লু ৱাই মাইনছ ফাইভ ইকুৱো হৈ যাব আই ইুৱেচন টু ৰে থ্ৰী এক্স প্লছ ৱাই মাইনছ ৱান ইকুৱ টু জিৰো হ'ব তাৰ এ ৱান বি ৱান চি ৱান যথা ক্ৰমে কে প্লছ টু আইনছ ফাইভ সি এ টু হে থ্ৰী বি টু হ'ল খালি ওৱান তাৰপৰা চি টু হ'ল মাইনছ ৱান ইম্পৰ্টেণ্ট হ'ল এতিয়া ই তোমাৰ ইকুৱে মানে আমাৰ চৰ্ত আও ডাইৰেক্ট নম্বৰ এতিয়া কৰি দব যা তোমাৰ যি এক মাৰ্ক ৰ আচিব এতিকি কলে চফিচিয়েণ্ট পিলে কেৱল এতিকি কে বাই থ্ৰী ইজ নট ই আমি ক' কলা এইটাই ইয়াৰ আছিলে কে ইটাই ই আমি গ'ল তিনিদু ছ ইজ নট ই ত কে যদি ছা যে কোনো নম্বৰ পাই মানে অনন্য সমাধান হ'ব এই দুইটি ইকুৱেচন নম্বৰ চেভেনৰ ফিফ্থ দুই দেখ এাইনছ কে ৱাই ইকুৱ

ले को के इक्वल टु मनस टू बाई थ्री बाहिा एमि मइनस थ्री कुरा आनि पके के इक्वल टु मनस टु बाई थ्री त के र मनस टु बाई थ्री भिन्न अन्य समस्तै छ समीकरण अनन्य समाधान सम्भव होला एटा तमर म फिफ्थ बिट गला नम्बर सेभेन सिक्स्थ बिट देखा फोर एक्स मनस के इक्वल

के इक्वाल टु टुवेल्भ बाई टु इक्वल टु सिक्स त के र म सिक्स भिन्न अन्य समसानै सहसमीकरण द्वर अन्य समाधान हे एचएस जग्गा के रह कि आरएचएस जगेर के रह तम आउरी स्टेप नबार कि आवश्यक नै जलदि सांगे साङेसाङ सांग जेटा तमर एक मार्किया प्रश्न बा अब्जेक्टिभ खालि आसक्सट जुवा फेर नम्बर एटप नंबर एट, एट निम्न दत्त सह समीकरण द्वयर असंख्य समाधान रहिले ପ୍ରତ୍ୟେକ କ୍ଷେତ୍ରରେ କେର ମାନ ସ୍ଥିର କର ନମ୍ବର ସେଭେନରେ ଆମେ ବାହାର କଲା ଅନନ୍ୟ ସମାଧାନ ଅନନ୍ୟ ମୁଖ୍ୟ ହେଲା ଏଇ ଜାଗାରେ ତୁମର ଏଇ ଯେଉଁ ଇକ୍ୱେସନ୍ଟା କ'ଣ ରହିବ ମାନେ ଏଇ ଯେଉଁ ଏ ୱାନ୍ ଏ ଟୁ ବି ୱାନ୍ ବି ଟୁ ଆଉ ସି ୱାନ୍ ସି ଟୁ ର ରେସିଓରେ କେଉଁ ଭଳିଆ ପରିବର୍ତ୍ତନ ହେଲା ବା କେମିତି ରହିଲେ ଅନନ୍ୟ ହେବ କେମିତି ରହିଲେ ଅସଂଖ୍ୟ ରହିବ আও কেমি হেলে অস্ভৱ হ'ব আমি জানিছোঁ যে অসংখ্য হোৱাৰ লাগি সূত্ৰ হ'ল যে তিনোটি যাক মানে কণ তৰ ৰেচিঅ' সমান ৰাই এ টু ইজ ই ওৱান বাই বি টু ইজ ইৱান বাই সি টু হলে যি সম্ভৱ হ'ব সেই জাগে আমি খালী অনন্য লিখি লু এই অসংখ্য স সমীকৰণ দ্বাৰা অসংখ্য সমাধান সম্ভৱ হ'ব যদি

তাৰপৰা আমি কে ৰ মান বাহিটাৰ দেখিব ওৱান বাই থ্ৰী ইমান বিভাজ্য হৈ গ'ল মানে ওৱান বাই থ্ৰী ইয়াল টু ওৱান বাই থ্ৰী ইয়াল টু ফাইভ বা কে তাৰ অৰ্থ হ'ল ওৱান বাই থ্ৰী ইয়াল টু ফাইভ বা কে ইজ ইন ৰে সমীকৰণ দ্বয়ৰ অসংখ্য সমাধান সম্ভৱ হ'ব এই ফৰ্মুলাৰে সবুযাক নম্বৰ কৰিব বুজিহে তাই ডি টু খালী জষ্ট আমুক কণ কৰিব এ ৱান এ টু বি ৱান বি টু চি ৱান চি টু ৰ মান আমি লেখিকৰি চাগে চাং সমাধান কৰা আৰু তিনিটা যাক যদি সমান হ'ল বোলে আমি জানিবা অসংখ্য সমাধান হ'ব নম্বৰ এইট ৰকেণ্ড বিট

কাৰেকচন কৰিব পেলাই দৈ হ'লে কশ্মিন কাালে অসংখ্য সমাধান হ'ব নাই এই ক'ত দুই হৈ গ'লে ক' হৈ যাব পে আমাৰ বাহি পাৰিব অনন্য সমাধানক পি যাব হা নম্বৰ এইট্ৰ থাৰ্ড কে এছ মাইনছ টু ৱাই প্লছ সিক্স ইকুৱো ফ'ৰ এক্স মাইনছ থ্ৰী ৱাই প্লছ নাইন ইকুৱালু জিৰ' সবু পিলে এই নম্বৰ মানে কণ দেখিব এই সব ন লেখিলে বি তুমি ডাইৰেক্ট এ ৱান বি ৱান চি ৱান এ টু বি টু চি টু লেখিবা শিখুথিব আৰু ইকুৱেচন তিনিটা মাত্ৰ গোটেই হ'লে এ ৱান বাই এ টু

त एट बाई के र मन एट् थ्री रहिले समीकरण दरो असंख्य समाधान संभव हे एट फोर टु एक्स प्लस थ्री वाइ इक्वाल टु फाइभ सिक्स एक्स प्लस के वाइ इक्वाल टु फिफ्टिन जिम्मे आगरूसि पिए सि जो कन्सटान्ट मानको सबै एलएचएस आउँछ आनी पकेब त यहाँ प्लस अहिले मु मस हुन्छ टु एक्स प्लस थ्री वाइ मइनस फाइभ इक्वल टु जिरो तर एन् वि सि वान टु थ्री मइनस फाइभ सिमी ए सिक्स के मइनस फिफ्टन तर लेसियो बाह्र गरिदेब टु बाई सिक्स थ्री बाई के मनस फाइभ बाई मनानस फिफ्टिन ता गरिदेला वान् बई थ्री इज इक्वा टु थ्री बाई के मैनस मनसन कटिगला पाँच एक पाँच पाँच थ्री पन्ध्र तो आम बाला थ्री बाई के इक्वल टु वान् बाई थ्री तार साइन करो, कि तर साय कि असुविधा नै 1 बाई थ्री इक्वल टु के इक्वल टु तिन तिन न तो के र म नरहे समीकरण असङ्ख्य समाधान संभव हे

মাইনছ থ্ৰী তাণিলা এইটা পাঁচ একে পাঁচ পাঁচ দূণে দহ দুই একে দুই দুই দূে চাৰি এইটো মাইনছ মাইনছ কটি গল আমি জানিলা ৱান বাই টু ইম্প্ল টু ওৱান বাই টু ইজ ইকুৱালু কে বাই থ্ৰী ত' আমাৰ এইটো আছিল কণ যে টু কে ই থ্ৰী কে ই টু অত কে ইকুৱাই টু ত আমি পাই গলা কে ৰ মান থ্ৰী বাই টু ৰে সমীকৰণ দৰ অসংখ্য সমাধান সম্ভৱ হ'ব নম্বৰ এইট ছিক্স কে এ

থ্ৰী তই আছিল গ'ল ক' থ্ৰী কেক টু মাইনছ এই আঠ কে ইয়াল টু অত কে ই মাইনছ এইট বাই থ্ৰী ত মাইন এই এইট বাই থ্ৰী ৰে সমীকৰণ দ্বয়ৰ অসংখ্য সমাধান হ'ব ক্লিয়াৰ তেক্স যোৱা আমি এইটা নম্বৰ নাইন কু যা নম্বৰ নাইন কেৰ কেও মূল্যপাই দত্ত সহমকৰণ দ্বয় অসংগত হ'ব অসঙ্গত অসঙ্গত আসিগাল মানে দুটো লাইন প্যারেল রে তার সূত্র হল যে সমীকরণ দ্বয়ের অসঙ্গত সমাধান সম্ভব হব কেতবে যেতবে এ ওয়ান বাই এ টু ইজ ইকাল টু বি ওয়ান বাই বি মানে ই দিটা রেও সান হেবে দুটো রেসিও ভিন্ন হাবে তো এটু দেখে আমি জাঁপারুচু যে এইটা ফাইভ বাই টে আইটা কিন্তু এইট বাই সিক্সটিন হয়ে গলায় দেখু দেখুকা তুমি কোথাও বোলে এটা ওয়ান মানে ইটা তো ডবল বলে এই ইটা এইটা ডবল এই দিইটা যদি সান হয়ে গেলে এই দিইটা তো ন্যাচুরা অসমান একা অনেক মাইনস নাইন অাইনস ফাইভ অ এইটা একা বাহার করা মানে দেখু দেখু জনপার ই তো ডবল ইটা অ তা আমি ডবল করে দেব হব না দেখ তো এইটা আমি কলা এইট বাই কী ক্যু কে ইকাল টু টু মাইনস নাইন এই জিনিসটা আমার দরকার নাই ঠিক বিটা ଏଇଟ୍ ବାଇ କେ ଇକ୍ୱାଲ୍ ଟୁ ଫାଇଭ୍ ବାଇ ଟେନ୍ ଏଇଠାକୁ ଆମେ କରିଦେଲା ଯେ ଫାଇଭ୍ କେ ଫାଇଭ୍ କେ ଇକ୍ୱାଲ୍ ଟୁ ଫାଇଭ୍ କେ ଇକ୍ୱାଲ୍ ଟୁ ଟେନ୍ ଇଣ୍ଟୁ ଏଇଟ୍ ଇକ୍ୱାଲ୍ ଟୁ ଅଶୀ ଓଲଟାଇ ଦେଲେ ବି ହେଇଯିବ ସାଙ୍ଗେ ସାଙ୍ଗେ ଅତୟବ କେ ଇକ୍ୱାଲ୍ ଟୁ ଏଇଟ୍ ବାଏ ଫାଇଭ୍ ଷୋହଳ ପଞ୍ଚା ହେଲା ଅଶୀ ଷୋହଳ ତ କେର ମାନ କେତେ ହେବାର ଅଛି ନା ଷୋହଳ ରହିଲେ ଯେ ସମୀକରଣ ଦେୟ ଅସଙ୍ଗତ ହେବେ ମାନେ ଏ ଦୁଇଟା ଯଦି ସମାନ ହେଲା বোলে অসংগত ই দুইটা যদি অসমান হৈগল বোলে কণ হ'ব না সন্য হ'ব আনটা যদি সমান হৈগলা বোলে আমি বাহাৰ কৰোঁ ক' যে সিৰে অসংখ্য সমাধান সম্ভৱ হ'ব নম্বৰ নাইন ৰ চেকেণ্ড কে এছ মাইনছ ফাইভ ৱাই মাইনছ টু ইকুৱাৰ কৰি এ ৱান বি ৱান চি ৱান কে মাইনছ ফাইভ মাইনছ টু তাৰপৰা চমি এ টু বি টু চি টু

टू इंटु तो के टू के माइनस फाइव सिक्स इंटु माइनस फाइव माइनस थर्टी अतए के इक्वल टू माइनस थर्टी बुक्ल टू माइनस फिफ्टी तो माइनस फिफ्टीन जदिव के जगह होनी देख माइनस फिफ्टन कर दि माइनस फिफ्टन बहन दुण छः तीन पंचा पंद्रह तो माइनस फाइव बै टू इक्वल टू माइनस फाइव बै टू हूँ तो आमर ফাৰ্ষ্ট এ ৱান বাই এ টু ইকুৱ বি ৱান বাই বি টু যদি সমান হৈ গ'ল বোলে অসংগত হ'ব সমীকৰণ দ অসংগত বি হ'ব আধান বি বাহিব নাই দূটা পাৰে লাইন হ'ব ত নম্বৰ নাইন ৰ থাৰ্ড বিট কে এছ প্লু ৱাই মাইনছ থ্ৰী ইকুৱালু জিৰ' বাহ টু মাইনছ থ্ৰী কে টু মাইনছ থ্ৰী ফাইভ ফাইভ মাইনছ ছেভেন ত সূত্ৰ হিচাপে লিখিবা কে বাই ফাইভ ইজ ইয়াই ফাইভ ইজ নট ইল টু মাইনছ থ্ৰী বাইভেন মাইনছ ছেভেন আমি এই পাৰ্টু দেখিবা নাই এইটাক দেখা ইল টু কে ৰ মান যিহেতু বাহিৰ কে বাই ফাইভ ই ফাইভ হ'লে এইটা মল্টিপ্লাই কৰা ক্ৰছ মল্টিপ্লিকেশন ফাইভ কে ফাইভ কে ইয়াল টু ফাইভ ইাইভ অৰ্থাৎ কে ইল টু টেন বাই ফাইভ মানে ইয়াতে মল্টিপ্লাই হৈ ইয়াত আছিল ডিভিজন যাব হৰণ হৈ যাব

ত কে ৰ মান তিনি ৰহিলে সমীকৰণ দ অসংগত হেৰি নম্বৰ নাইন ফিফ বিট এক্স প্লছ টু ৱাই মাইনছ ফাইভ ইকুৱো গোটেই ইকুৱেচন চেকেণ্ড ইট এক্স প্লছ কে ৱাই মাইনছ টেন ৱান টু মাইনছ ফাইভ এইট কে মাইনছ টেন ৱান বাই এইট টু বাই কে ইজ নট ইাইনছ ফাইভ বাই মাইনছ টেন ত ইজ ইকুৱা বাই এইট ইতায়ব কেকৱল টু দুই অষ্টা ষোল্ল ত কেৰ মান ষো হলে সমীকৰণ দসংগত হ'ব নম্বৰ নাইন ৰ লাষ্ট বিট দেখ থ্ৰী এছ মাইনছ ফ'ৰ ৱাই প্লছ ছেভেন ইকুৱেল টু জিৰ' ইকুৱেচন ৱান ইকুৱেচন টু হ'লে কে এছ প্লছ মাইনছ ফাইভ ইকুৱো এ ৱান বি ৱান চি ৱান ফটা ফট লিখিদেউ থ্ৰী মাইনছ ফ'ৰ চেভেন কে থ্ৰী মাইনছ ফাইভ তাৰপৰা আমি ইকুৱেচন কৰিব ইয়েচন পুট কলে থ্ৰী বাই কে ইকুৱেল টু মাইনছ ফ'ৰ বাই থ্ৰী ইজ নট ইল টু চেভেন বাই ফাইভ আমি চি ৱান বাই সি টু ৰ দেখিবাৰ নাই এই পৰচনটা আমাৰ কিছু কাম নাই এইটো এবাৰ ইকুৱা টু থ্ৰী বাই কে ই টু মাইনছ ফ'ৰ বাই থ্ৰী ত মল্টিপ্লাই কৰা ক্ৰছ মল্টিপ্লিকেচন ক্ৰছ মল্টিপ্লিকেচন ক'লে ক' হ'ব এমি বি কৰি দিয়ক মাইনছ থ্ৰী ইণ্টু থ্ৰী ইকুৱেল টু নাইন আও মাইনস ফোর ইন্টু কে ইকাল টু মাইনস ফোর কে তো মাইনস কে ইকল টু নাইন হলে কে ইকাল টু মাইনস নাইন বাই ফোর্দব দেখ পিলা মানে কম করে থাকে মাইনস ফোর মল্টিপ্লাগ্রি অ মল্টিপ্লাগি লাগে হব যে আমি যেতবে প্লস

মাইনছ ফ'ৰ লেখিবা এই জাগে এই মাইনছ দিদেলে হ'ব মাইনছ নাইন বাই ফ'ৰ ৰে সমীকৰণ দিয় অসংগত হ'ব এই নাইনথৰ চিক্স বিট সৈতে আমাৰ অনুশীলনী ৱানৰ এ আজি সমাপ্ত হ'ল আমি নেক্সট ওৱানৰ বিচাৰ ফেৰ মিছিবা ধন্যবাদ পিলা মানে যাৰ যদি কিছু ডাউট থলে কমেণ্ট কৰিবা ইনষ্টাগ্ৰামৰে তুমি যোগাযোগ কৰ ধন্যবাদ পিলা মানে